Hey everyone, Assalamualaikum. Welcome to Baby Ali Channel. Apa nalar kok? Kalau kamu YouTube channel itu, selamat datang. Jadi, mau mukhun deh kita pergi sesuai apa nalar ke? Mereka itu gatu bahal naik, kailo juga, seher ati pura, itu bumi jor, atau mau berani hanya sila, atau buku pitiu beef hanya sila, buat, so, itu gatu bahal naik. Soal jenis juga gatu bahal naik, dia itu cukup jor, dia sila, dia tak ikut kaya kalau kat kiri. Lighter switch tu di dia sun? Sana? Lighter switch tu di dia sun? Iya, dua tak keli asa. Aduh, iya, mau kita kitchen mau abis tanai. Iya, di rumah abis tanai kaya asa. Iya, kami yang kapur dua asa, asing or. Aduh, ini file katis asa kami yang kothal. Aji kothal sabji buat apa saja? Kami yang buat apa? এফলে মানে বৰখন দিছে যে ভিতৰতে ৰছি লগাই কাপোৰ মেলিবলগিয়া হৈছে একেবাৰে বতৰ ডাউৰিয়া ইয়া সবফালে কাপোৰে কাপোৰ মেলিবলগিয়া হৈছে ইয়া বাহিৰৰ ৰছিটো কাপোৰ আৰু এফলে বাই দোকান আৰম্ভ হৈ গৈছে বনাবলৈ ইয়া বাবৰ কুটিলে অকল বন্ধ হোৱা নাই বৰখন বতৰৰ বাবে Eman borokhon di sese kam kuepo perane, dango kakar huru kakar milik ni dukan kon bonai se, iya bondau huanai dukan, ipele asile mor kerela jengtu asile, ita dukano karna kerela iya kerela jepar kute jengkini otrabo lagi bo, iya ar baki babu iya bari de puri ase. ডাঙর গেটখন বন্ধ কৰি থোৱা হৈছে তাতে হৰু মৰকে বাৰিখন আছে গোলাপ ফুল জলকিয়া তামুল আমপুলি তামুলৰ গছ ইনে কিছমান হৰু হৰা গছবোৰ আছে কিছমান ডাঙৰ বতৰৰ বাবে দোকানখন একো হোৱাই নাই একেবাৰে ইডৰ পিছতে হ'ব চাগে নাম কাকা ঠিক কৰিবই পৰা নাই জি মই পিনিছো এয়া সাউক মানুহজনৰ স্পৰ্টিং এয়া মানুহজনৰ স্পৰ্টিং পিনি আছো Iya, keli keli aman lagi le. Beti hulle aku sangat seru. Iya. Kita tu pun bisa. Acting. Aduh, file itu ya kurang boleh so pagut tu lop sofa. Iya, gude hall mi hall boleh se bustu bur. Iya, beti ya teteli khambli boleh se. So, tak teteli di disu. Aro fruits kita mana kati dim tapi sudah ikhaya lu bo. Tapi jauh thar bapak makhluk nari ko bahan apa sih ikhaya kini? Iya, tadi detail tu deh ikhaya sih kamera. Tak fruits tu kati disu, tak khai lo kok man? Tapi rati papa, ekon biskut khai kini asa, aku khuan eh. Ebar mau mukhlas saya, ebar fruits kini le saya, ebar kamera le saya. Efalnya, kami dua se wasingat kapur, panik ni mau di disu. আমি কঠাল বনাই আছে কঠাল সবজি আজি ইফতারি কঠাল সবজি হ'ব চাগে আপোনালোকৰ কোনে কোনে কঠাল সবজি খাই ভাল পায় মোক কমেন্ট বক্সত প্লিজ লিখি পঠিয়াবচোন এইফালে আমাজনীয়ে খাই আছে ফ্ৰুটছখিনি খাওঁ নাখাওঁকে খাইছে আৰু ফ্ৰুটছ ভাল লাগিছে নাই হঠাৎ ভাল লাগিছে বুলি কৈছে আৰু এফালে মই এতিয়া কাঁহী বাতিখিনি মাজি লওঁ এফালে কাঁহী বাতি ধোৱা কমপ্লিট হৈ গ'ল এতিয়া
বেসিনটো অলপ সাফা কৰি লম ফ্লে ওয়াশিংত কাপড় ধোয়া কমপ্লিট হৈ গ'ল ইটা ড্রাই ক্লিন কৰিবলৈ দি দিম এখিনি এই ফালে এটা হারিব লৈছো রুম কিটা ঘর কিটা হারি ললে কাম হেক হৈ যোৱা যেন লাগে ঘর হরা কাম কমপ্লিট এতিয়া জাম সটো উপরত কাপড় কিনে মেলি ধরে আহিমগে জাপি জলকিয়া হয় এয়া কলি ইয়াত দিছে এটা আৰু এয়া এয়া দুটা হলে এটা কেবা কেবাটাও দিছে দি এইটো হয় মোৰ ক্যাপচিকাম আৰু এতিয়া জাপিব লৈছো আগতে ধুই থোৱা কাপোৰখিনি এইখিনি জাপি লওঁ এয়া বেটিয়েও মোক হেল্প কৰি দিছে তাই যেতিয়াই মই কাপোৰ জাপিব লওঁ তেতিয়াই মোক তাই হেল্প কৰে এয়া পাৰে নোৱাৰে যেনেকৈ হওক তাই কাপোৰখিনি জাপি কিনি আদায় কৰে আৰু মানে মোক অকলে কৰিব নিদিয়ে যিকোনো কাম তাই সমানে ভাগ লৈ লয় কামত এয়া এতিয়া আহিছে বিছনাপত উঠিবলৈ চাওক মোৰ গাউনটো তাইৰ জোখৰ নহয় কিন্তু তথাপিও জাপিব লৈছে এয়া কাপোৰজোপা কমপ্লিট হৈ গ'ল এইফালে চ' অলমষ্ট আজি ৰাতিপুৱাৰ পৰা কামখিনি কমপ্লিট হৈ গ'ল আৰু এতিয়া যিমানখিনি পাৰিলোঁ কৰিলোঁ আৰু গাটো ভাল লগা নাই সেইবাবে ভালকৈ কৰিবও পৰা নাই যেনে তেনে কৰিছোঁ আৰু এয়া এতিয়া অলপ আৰাম কৰি লওঁ দণ্ডৰিখিনিৰ লগত চ' আজিলৈ ব্লগটো ইমানটোতে সমাপ্ত কৰিছোঁ আশা কৰোঁ আপোনালোকে চাইখিনি ভাল পাব আৰু যদিহে ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু চেনেলটোত যদি কোনোবা নতুন আহিছে তো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগত থকা বেল আইকনটো বজাই দিব চ' আজিলৈ বাই বাই আল্লাহ হাফিজ